ড্রাগসে কাল হল হয় ড্রাগসে কাল হল রোহিতর্জির বাবে রোহিতর্জি এগৰাকী পঁচিশ ছাব্বিশ বছরের যুবক এই যুবকগৰাকীয়ে ড্রাগস সেবন করেছে তেও পনেরো দিনের পূর্বে রিহেব সেন্টারের পর উলাই আহিছিল অর্থাৎ এটা রিহেব সেন্টারত তেও পনেরো দিন ধরে আছিল তেওঁর বন্ধু এবছর পুরনি তেওঁর বন্ধু হয়েছে শুভ্রজিৎ বৰা দুয়োগৰাকী এবছৰ প্ৰায় চিনাকি তেওঁ বিশ দিনৰ পূৰ্বে ৰিহেবৰ পৰা ওলাই আহিছিল নুনমাতিত তেওঁলোকৰ এটা ফ্লেট আছিল শুভ্রজিতৰ শুভ্রজিতৰ ঘৰ হৈছে নগাঁৱত নুনমাতিত যিটো ফ্লেট আছে তেওঁলোকৰ সেই ফ্লেটটো মাতৃৰ নামত আছিল তেওঁৰ ভাতৃ জ্যেষ্ঠ ভাতৃ বেংগালোৰত থাকে আৰু এই ফ্লেটটোত এদিন পূৰ্বে অৰ্থাৎ শুকুৰবাৰে যিহেতু অৰ্থাৎ পাঁচ তাৰিখে শুভ্রজি তেওঁৰ ফ্লেটটোলৈ সেয়া প্ৰত্যক্ষ কৰিছিল আৱাসীসকলে মাজে মাজে শুভ্রজিত আহে সেই কথাও ইতিমধ্যে প্রত্যক্ষদর্শীয়ে জানাইছে বা ফ্ল্যাটৰ আৱাসীসকলে জানাইছে সেইদিনাখনো শুভ্রজিত আছিল ফ্ল্যাটটোতে তেওঁক লগ কৰিবলৈ আহিছিল রোহিত দর্জি যাৰ ঘৰ চান্দবাৰী রোহিত দর্জি আহিছিল তেওঁক লগ কৰিবৰ বাবে আৰু তাৰ পিছতে তেওঁলোকে নিশা বাৰ বজাৰ পৰা তেওঁলোক আছিল পুৱাৰ ভাগলৈকে আছিল আৰু তেওঁলোকে অত্যাধিক ড্ৰাগছ সেৱন কৰিছিল এয়া শেহতীয়া তথ্য আৰু এই শেহতীয়া তথ্য ওলাই পৰিছে আৰু বহু কথা এতিয়া কথা হৈছে যে প্ৰথমতে যিহেতু সন্দেহ কৰা হৈছিলে যে ৰোহিত দৰ্জীক হত্যা কৰা হৈছে কিন্তু ৰোহিত দৰ্জীক হত্যা কৰা হোৱা নাছিল ৰোহিত দৰ্জী আৰু শুভ্রজিৎ বৰাই অত্যাধিক তেওঁলোকে নিচাযুক্ত দ্ৰব্য সেৱন কৰিছিল অৰ্থাৎ তেওঁলোক দুয়োগৰাকী ড্ৰাগছ সেৱন কৰিছিল আৰু পৰ ভাগতে যিহেতু ৰোহিত আহিছিল গতিকে পৰ ভাগত ৰোহিতক তাত প্ৰত্যক্ষ আনকি কৰা হৈছিলে সেই কথা কোৱা হৈছে আৰু সমান্তৰালভাৱে আৰু এটা কথা পোহৰলৈ আহিছে যে ৰোহিত আচলতে অভাৰ ড'জতহে মৃত্যু হৈছে বাৰ বজাত ফ্লেটলৈ আহিছিল ৰোহিত দৰ্জি দুয়োগৰাকীয়ে পাঁচ বজালৈকে ফ্লেটত আছিল দুয়োজনে নিচাযুক্ত দ্ৰব্য সেৱন কৰিছিল এয়া শেহতীয়া তথ্য আৰু ইতিমধ্যে আমি এই কথা উল্লেখ কৰিব লাগিব যে ডি চি পি অমিতাভ বস্তু মটাৰীয়ে সমগ্ৰ ঘটনাটোৰ তদন্ত কৰি আছে গতিকে শেহতীয়া এইখিনিয়ে তথ্য নিশা বাৰ বজাত আহিছিল পুৱা পাঁচ বজালৈকে আছিল অত্যাধিক ড্ৰাগছ সেৱন কৰিছিল আৰু এটা সময়ত অভাৰ ড'জ হৈছিল ৰোহিতৰ অভাৰ ড'জ হোৱাৰ পিছতে হয়তো তেওঁ চেতনা হেৰুৱাই পেলাইছিল আৰু তাৰপিছতে ৰোহিতক তেনেদৰে চুচুৰাই শুভ্রজিতে লিফ্টেৰে লৈ আহিছিল লিফ্টেৰে আনি স্কুটিখনত শুৱাই শুভ্রজিতে স্কুটিখন চলাই গৈছিলে তেওঁ এটা পথত পেলাবলৈ চেষ্টা কৰিছিলে তাত কোনো লোকে দেখা পাব বুলি তেওঁ অন্য এটা পথত পেলাইছিল হয়তো শুভ্রজিতে ভাবিছিল হয়তো শুভ্রজিতে জানিছিল যে মৃত্যু হৈছে ৰোহিত দৰ্জি আৰু নাইবা তেওঁ হয়তো জনাও নাছিল তেওঁ হয়তো ভাবিছিল কাৰণ নিজেও যিহেতু তেওঁ নিচাসক্ত অৱস্থাত আছিল হয়তো বা তেওঁ মনতে ধাৰণা এটা কৰি লৈছিলে যে ৰোহিত বিশেষ তেওঁ চেতনা হেৰুৱাই পেলাইছে গতিকে ক'ৰবাত পেলাই থৈ আহিম বা এনেকুৱা ধৰণৰ হয়তো কিবা এটা পৰিকল্পনা শুভ্রজিতে কৰিছিলে আৰক্ষীয়ে যিহেতু জেৰা চলাই আছে গতিকে গোটেইখিনি কথা পোহৰলৈ আহিব কিন্তু কাৰণ হৈছে অত্যাধিক ড্ৰাগছ সেৱন দুয়োগৰাকীয়ে ইতিমধ্যে আমি কৈছোঁ ৰিহেবৰ পৰা তেওঁলোক ওলাই আহিছে নিচা মুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিছে এগৰাকী বিশ দিনৰ পূৰ্বে ওলাই আহিছে এগৰাকী পোন্ধৰ দিনৰ পূৰ্বে ওলাই আহিছে নিচা মুক্তি কেন্দ্ৰত তেওঁলোকক ৰখা হৈছে তেওঁলোকে এবছৰ ধৰি চিনাকি আছিলে দুয়োগৰাকীয়ে সেইদিনাখনো ড্ৰাগছ সেৱন কৰিছিলে দুয়োগৰাকীয়ে নিচা কৰিছিল সেই ঘৰটোতে কৰিছিল অভাৰ ড'জ হৈ ৰোহিত দৰ্জীৰ মৃত্যু হৈছে পিতৃয়ে ভাষ্য দিছিলে পিতৃয়ে কৈছিলে যে কোনে মাৰিলে মই নাজানো মোৰ ল'ৰা এডিক্টেড হয় যিয়ে এতিয়া কথা হৈছে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে শুভ্রজিতক আৰু বহু তথ্য উলিয়াবলৈ বাকী আছে কিন্তু এটা কথাই অন্ততঃ চূড়ান্ত কথা যে ড্ৰাগছ অভাৰ ড'জৰ ফলতে ৰোহিতৰ মৃত্যু হৈছে কাৰণ গাত কোনো ধৰণৰ আঘাতৰ চিন পোৱা নাই কাল হ'ল ড্ৰাগছ আন এটা ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীতে সেইটো হৈছে যে ভূতনাথত এটা মৃতদেহ উদ্ধাৰ হৈছিলে আৰু সেইগৰাকীও যুৱক আছিল একেই ছাব্বিছৰ পৰা সাতাইছ আঠাইছ বছৰ বয়সীয়া যুৱক আৰু তেওঁৰো মৃতদেহ উদ্ধাৰ হৈছিলে তেওঁৰো মৃত্যুৰ কাৰণটো হৈছে ড্ৰাগছ সেৱন কৰিছিল তেওঁৰ মৃত্যু হৈছে ডিব্ৰুগড়ত প্ৰায় একে ঘটনা বন্ধুৰ ফ্লেটত উদ্ধাৰ হৈছে আৰু এগৰাকী যুৱকৰ মৃতদেহ তেওঁৰ নাম আদিত্য তেওঁও ড্ৰাগছ সেৱন কৰিছিল এতিয়া কথা হৈছে ড্ৰাগছ বিৰোধী অভিযান ৰাজ্যত চলি আছে ড্ৰাগছ মুক্ত অসম কৰিবলৈ কৰাৰ এক পৰিকল্পনা হাতত লোৱা হৈছে কিন্তু সেই ড্ৰাগছ মুক্ত অসম সঁচাকৈ হ'বগৈনে আৰক্ষী সফল হ'বনে চৰকাৰ সফল ড্ৰাগছ মুক্ত অসম কৰাত আচলতে দায়িত্ব কেৱল চৰকাৰ প্ৰশাসনৰ নে অভিভাৱকৰো আছে নে আচলতে এগৰাকী যুৱকৰো আছে তেওঁ এই পথলৈ যোৱাৰ আগত অন্তত তেওঁ এবাৰ চিন্তা কৰিব পৰাকৈ তেওঁৰ হয়তো সিমানখিনি বিবেক বুদ্ধি আছে যে ড্ৰাগছ সেৱন কৰাৰ ফলত তেওঁৰ যে জীৱন কেনেধৰণে শেষ হৈ গৈ আছে সেই কথা বা তেওঁ যে মৃত্যুপথৰ যাত্ৰী সেই কথা বুজিব পৰাকৈ তেওঁলোকৰ বাৰু বিবেক বুদ্ধি বা বিবেক বিবেচনা কৰিব পৰা ক্ষমতা আছেনে
এটা বহুত প্রশ্ন এই ক্ষেত্রত উত্থাপন হয়। প্রথমতে কোৱা হয় যে অভিভাবকৰ দায়িত্ব জ্ঞানহীনতা, কিন্তু সেয়া আসলে এক প্রকার এনেকে কৈ দিব নোৱাৰি যে এগৰাকী অভিভাবকৰে গোটেইখিনি দায়িত্ব আছে, সেইগৰাকী সন্তানৰো সেইখিনি দায়িত্ব থাকিব লাগে যে তেওঁ জানিব লাগে, বুজিব লাগে ড্ৰাগছ সেৱন কৰাৰ ফলত কি হ'ব পাৰে। চৰকাৰে চেষ্টা চলাইছে, প্ৰশাসন বা আৰক্ষী সষ্টম ভূমিকা আমি দেখিবলৈ পাইছোঁ, ঠায়ে ঠায়ে ড্ৰাগছ সৰবৰাহকাৰীক ইতিমধ্যে কৰায়ত্ব কৰিছে, কিন্তু ড্ৰাগছ সৰবৰাহকাৰী বা ড্ৰাগছ সৰবৰাহ কিন্তু শেষ হোৱা নাই, ড্ৰাগছ সৰবৰাহ চলিয়ে আছে। আৰু এইসকল যুৱকে যেতিয়া ড্ৰাগছ সেৱন কৰিবলৈ নাপায় বা যেতিয়া ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষী গ্ৰেপ্তাৰ কৰে, ড্ৰাগছৰ ঘাটি উৎখাত কৰে, তেতিয়া এইসকল যুৱকে কিন্তু আনকি চুৰ কৰাও বা চুৰ ডকাইতি কাণ্ডতো লিপ্ত হোৱা দেখিবলৈ পোৱা যায়। এখন সমাজ বিপথে পৰিচালিত হৈছে কেৱল মাত্ৰ নিচাযুক্ত দ্ৰব্যৰ বাবে। এখন সমাজ শেষ হ'বলৈ আৰম্ভ হৈছে, ঠিক কোৱাৰ দৰে ছবি উৰ্টা পঞ্জাৱৰ দৰে এতিয়া উৰ্টা অসম হ'বলৈ গৈ আছে নেকি। ইয়াত যিমান আৰু বেছি আচলতে দায়িত্ব আছিল আৰক্ষীৰ, সেই দায়িত্ব ক'ৰবাত নহয় ক'ৰবাত যেন সুৰুঙা ৰৈ গৈছে নেকি। দায়িত্ব প্ৰকৃততে কাৰ আছে? এখন সমাজৰো দায়িত্ব আছে, অভিভাৱকৰ দায়িত্ব আছে, আনকি এতিয়া দেখিবলৈ ঠায়ে ঠায়ে নিচামুক্তি কেন্দ্ৰসমূহো গঢ় লৈ উঠিছে, তেওঁলোকেও চেষ্টা অব্যাহত ৰাখিছে যাতে যুৱচামক অন্ততঃ ড্ৰাগছৰ পৰা দূৰত ৰাখিব পাৰি। কিন্তু এই সমস্যাৰ সমাধান আছে জানো নে? আমি এনেধৰণে 25-26 বছৰীয়া যুৱকসকলক আমি হেৰুৱাম?